এই বিষয়টুক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, ভিন্ন মহলে ভিন্ন বিষয়ত বা ভিন্ন ধৰণে এই বিষয়টো আলোচনা কৰিছে। তিনিটা কথা, প্ৰথম কথাটো হৈছে যে যিসকল বহিৰাগত বুলি উল্লেখ কৰি থকা হৈছে, এতিয়া তেওঁলোকৰ বিৰুদ্ধে বহু প্ৰস্তাৱেই গ্ৰহণ কৰা হৈছে, 10টাকৈ প্ৰস্তাৱ, তাৰ লগত আৰু সংযোজন ঘটোৱা হৈছে। কোনো বহিৰাগতক মাটি বিক্ৰী কৰিব নোৱাৰিব, বহিৰাগতক ব্যৱসায়িক প্ৰতিষ্ঠানত অসমীয়া হোৰ্ডিং বা 80% থলুৱাক নিযুক্তি ইত্যাদি ইত্যাদি, তাৰ লগতে তেওঁলোকে আৰু বহুখিনি কথাই কৈছে। এতিয়া কথাটো হৈছে যে এই ক্ষেত্ৰত এই যিটো ঘটনা সংঘটিত হ'ল, এই ঘটনাৰেই ক্ষোভৰ বহিঃপ্ৰকাশ এয়া, নে এয়া দীৰ্ঘদিনীয়া ক্ষোভৰ, আচলতে পুঞ্জীভূত ক্ষোভৰ এয়া বহিঃপ্ৰকাশ কৌস্তভ? এইটো এটা ডাঙৰ কথা, কাৰণ এইটোৱে তেওঁলোকৰ বিৰুদ্ধে অভিযোগ, নে আৰু অভিযোগ আছে অসমীয়াৰ এওঁলোকৰ বিৰুদ্ধে, প্ৰথম কথা। আৰু দ্বিতীয় কথা, যিখিনি প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে কাৰ্যক্ষেত্ৰত, সেয়া কিমান দূৰ প্ৰেক্টিকেল হ'ব বা সেইখিনি কাৰ্যকৰী হ'ব? মানস, প্ৰথম কথাটো হৈছে যে আপুনি ইতিমধ্যে উল্লেখ কৰিছে, কেৱল জিমি দাসৰ এই ঘটনাটোৱেই নহয়, জিমি দাসৰ ঘটনাৰ উপৰিও ইয়াৰ পূৰ্বে সকলোৰে যিহেতু জ্ঞাত যে এক বিশেষ এটা কাৰণত শৃংখল চলিহাৰ সৈতেও কিছু বাক বিতণ্ডাত লিপ্ত হৈ অৱশেষত সেই অনা অসমীয়াৰ সৈতেই সংঘাতত লিপ্ত হৈ শৃংখল চলিহাও যিহেতু কাৰাগাৰলৈ যাবলগীয়া হৈছিল, সেইটো এটা ক্ষোভ শিৱসাগৰবাসীৰ মাজত আছে। দ্বিতীয় ক্ষোভটো হৈছে যে ৰাজপথত জিমি দাস এগৰাকী 17 বছৰীয়া এগৰাকী ৰাষ্ট্ৰীয় পদকপ্ৰাপ্ত খেলুৱৈ, তেওঁক কাপোৰ ফালি পেলোৱা হ'ল, তেওঁক আক্ৰমণ কৰা হ'ল, তেওঁক শাৰীৰিকভাৱে অপদস্থ কৰা হ'ল, মাৰপিট কৰা হ'ল, তাৰ পিছত মাত্ৰ 2জনক গ্ৰেপ্তাৰ কৰি 1জনক এতিয়াও বিচাৰি পোৱা নাই। গতিকে সেয়া এটা ক্ষোভ ৰাইজৰ মাজত। এতিয়া এই 30টাকৈ দল সংগঠনৰ লগতে আজি যি হাজাৰ হাজাৰ মানুহ ওলাই আহিলে, তেওঁলোকে এটাই দাবী, প্ৰথম দাবীটো হৈছে যে যেতিয়ালৈকে এই পৰিয়ালটোৱে, মনীষ আৰু এই লাহতি পৰিয়ালটোৱে যেতিয়ালৈকে ইয়াত এই পৰিয়ালটোক বা 30টাকৈ জনগোষ্ঠীয় দল সংগঠনৰ লগতে শিৱসাগৰবাসীৰ ওচৰত আঁঠু কাঢ়ি ক্ষমা নোখোজে, তেতিয়ালৈকে কোনো ধৰণৰ অনা অসমীয়াৰ ব্যৱসায়িক প্ৰতিষ্ঠান শিৱসাগৰত খুলিবলৈ নিয়া নহ'ব। আৰু যাৰ পৰিপ্ৰেক্ষিতত আজি 80% দোকানেই সম্পূৰ্ণৰূপে শিৱসাগৰত বন্ধ। এতিয়া কথাটো হৈছে যে, আৰু লগতে এটা কথা স্পষ্ট কৰিছে, ইতিমধ্যে তেওঁলোকে আলোচনা কৰিছে যে এয়া কোনোবা এটা হলৰ ভিতৰত, কোনোবা এটা প্ৰেক্ষাগৃহ ভিতৰত তেওঁলোক আহিব, দল সংগঠনৰ নেতৃত্ব থাকিব, তাত তেওঁলোকে ক্ষমা বিচাৰিব, এনে নহয়। কোনো সামাজিক স্থানত, সেয়া লাগিলে ৰংঘৰ হওক, সেয়া লাগিলে কোনোবা শিৱদৌল প্ৰাংগণ হওক, এনেধৰণৰ কিছু সামাজিক স্থানত তেওঁলোকে আহি জিমি দাসৰ এই ঘটনাটোক লৈ শিৱসাগৰবাসীৰ ওচৰত ৰাজহুৱাকৈ আমি ভাষ্য শুনিছো, কিন্তু তেওঁলোকৰ লগতে এই সংগঠনসমূহৰ লগত স্বতঃস্ফূৰ্তভাৱে ওলাই অহা অসমীয়া লোক কিমান আছিলে আজি? যথেষ্ট সংখ্যক মানুহ, কাৰণ 30টাকৈ জনগোষ্ঠীয় যি দল সংগঠন, সেই 30টাকৈ জনগোষ্ঠীয় দল সংগঠনৰ নেতৃত্বৰ লগতে তেওঁলোকৰ সৈতে একাংশ তেওঁলোকৰ সদস্য আহিছে। কিন্তু আপুনিও জানে যে সদস্য সংখ্যাৰ ফালৰ পৰা বৃহৎ যিকেইটা সংগঠন আছে, সেইকেইটাৰ তুলনাত যিসমূহ তুলনামূলকভাৱে কিছু সংগঠনৰ তেওঁলোকৰ সদস্য সংখ্যা কম, কিন্তু আজিৰ যিটো ৰাইজৰ সংখ্যা সেয়া হৈছে 2500ৰ পৰা 3000 পৰ্যন্ত। গতিকে তাত আপুনি কেৱল 30টাকৈ জনগোষ্ঠীয় দল সংগঠনৰ নেতৃত্ব বা সদস্য যে আছে সেই কথা ক'ব নোৱাৰে, কাৰণ এই যে 3000 মানুহ আপুনি দেখিছে, শিৱসাগৰবাসীয়ে কিন্তু আজি স্বতঃস্ফূৰ্তভাৱে আগবাঢ়ি আহিছে। আৰু যিটো কথাত বিশেষভাৱে মানস আলোচনা হৈছে, সেয়া হৈছে যে বহিৰাগত বা বহিৰাজ্যৰ পৰা আহি ইয়াত শিৱসাগৰত ব্যৱসায় পূৰ্বৰে পৰা কৰি আছে, ইয়াত মাটি বাৰী ক্ৰয় কৰি তেওঁলোকে পূৰ্বৰে পৰা বহুতেই কৰি আছে, তাৰে একাংশই শিৱসাগৰৰ সামাজিক জীৱনৰ লগত জড়িত, সকলো সমাজ জীৱনৰ লগত জড়িত, দল সংগঠনৰ সৈতে জড়িত, তেখেতলোকৰ আৰু একক্ষেপ নাই। কিন্তু ইয়াত তেওঁলোকে এটা চৰ্ত বান্ধি দিছে, ইয়াত এতিয়াৰে পৰা কোনেও মাটি বিক্ৰী কৰিব নোৱাৰিব, ব্যৱসায় যদি কোনোবা বহিৰাগতই কৰে তেতিয়াহ'লে অসমীয়াৰ পৰা মাটি ব্যৱসায়ী আছে, যিসকল এতিয়াৰে হওক বা বছৰ বছৰ ধৰি অসম বা শিৱসাগৰত থকা যিসকল অনা অসমীয়া আছে, তেওঁলোকৰ তৰফৰ পৰা বা তেওঁলোকৰ প্ৰতিনিধি হিচাপে এই বিষয়টোত কোনোবাই কিবা কৈছে নেকি এতিয়ালৈকে? আটাইতকৈ ডাঙৰ কথা হৈছে মানস, যে ক্ষোভৰ আন এটা কাৰণ হৈছে এইটো, কাৰণ যিটো সময়ত তেওঁলোকৰ অনা অসমীয়া যিসমূহ সংগঠন আছে, তেওঁলোকৰ যিসমূহ সংগঠনে শিৱসাগৰতো কিছু সামাজিক কাম কাজ কৰি থাকে, তেওঁলোকে বিভিন্ন কাম কাজ কৰি থাকে, সেই সংগঠনকেইটাই যোৱা 13 তাৰিখৰ পৰা আজিৰ দিনটোলৈকে সম্পূৰ্ণৰূপে নিমাত, ক্ষমা কৰিব, কালিৰ দিনটোলৈকে, কালি যেতিয়া আজি গোটেই প্ৰতিবাদী কাৰ্যসূচী হ'ব বুলি সকলোৱে গম পালে যে হাজাৰ হাজাৰ মানুহে ওলাই আহিব, অসমীয়া চেণ্টিমেণ্ট, জাতীয়তাবাদৰ চেণ্টিমেণ্ট লৈ, শিৱসাগৰৰ স্বাভিমান লৈ সকলো ওলাই আহিব,
তেতিয়া মারুয়ারী যুব মঞ্চ নামের সংগঠনটোৱে ৰাতি এটা হোৱাটছএপৰ জৰিয়তে এটা তেওঁলোকে প্রেস বিবৃতি দিছে আৰু তাত তেওঁলোকে লিখিছে যে এই গোটেই ঘটনাটো তেওঁলোকে গৰিহণা জনাইছে, অতি সোনকালে দোষী শাস্তি দিব লাগে। কিন্তু অতদিনে কিয় তেওঁলোক মনে মনে থাকিল, যিসকলে সামাজিকভাৱে কাম কাজ কৰি আছিল, যিসকলে এই 30টাকৈ দল সংগঠন বা শিবসাগৰৰ বিভিন্নজনৰ সৈতে জড়িত হৈ কাম কাজ কৰি আছিল, তেওঁলোকে এই যে প্রতিবাদ করলে, যোৱা 14 তাৰিখে প্রতিবাদ কৰিছে, আজিৰ পৰা দুটা দিনৰ পূৰ্বে যেতিয়া দল সংগঠনে বৈঠকত বহিছিল, তেতিয়া তেওঁলোক কিয় নগল বা তেতিয়া তেওঁলোকে কিয় তাত আহি যোগদান নকৰিলে, এইটো অন্য এটা অন্যতম এটা ক্ষোভৰ কাৰণ আৰু সেইবাবেই তেওঁলোকে বারে বারে সমালোচিত হৈছে। মানক নিশ্চয় মই ধন্যবাদ জ্ঞাপন কৰিছো কষ্ট, আপুনি খবৰ ৰাখিব, কাইলৈ দিনটো গুৰুত্বপূৰ্ণ হ'ব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।